আজি মই পেষ্টিছ মিক্সাৰ গ্ৰাইণ্ডাৰ এইটো 550 ৱাটৰ এইটো মেচিনটো বেয়া হৈছে। এইটো মই আজি ঠিক কৰা দেখুৱাম আৰু এইবাৰ মই বাতিকেইটাৰ বিষয়ে কওঁ আপোনাক। এইটো ষ্টিল জগ। ইয়াত আপোনাৰ এইটোত চাউলৰ গুড়া খুন্দা, নাৰিকল, তাৰপিছত চাটনি আদি বনোৱা হয় এইটো ডাঙৰটোত। আৰু এইটো 2 নম্বৰ। এইটো বাতিত আপোনালোকৰ শুকান জিৰা নাইবা কফি চিডছ এইটো শুকান বস্তু গুড়ি কৰা হয়। আৰু এইটো 3 নম্বৰ, এইটো সৰু। এইটোত আপোনাৰ আদা বা নেহুৰ বা পিঁয়াজ বা জলকীয়া আদি গুড়ি কৰা হয়। এই বাতি তিনিটাৰ কাম হ'ল এইটো। আপোনালোকে বাতি তিনিটাত যিকোনো বস্তু কাম নকৰিব। এইটোত হ'ল আদা, নেহুৰ, পিঁয়াজ, আৰু এইটোত হ'ল আপোনাৰ জিৰা বা এই কফি চিডছ শুকান বস্তু, আৰু এইটোত হ'ল আপোনাৰ চাউলৰ গুড়া খুন্দা নাইবা আপোনাৰ নাৰিকল গুড়ি কৰা বা চাটনি বনোৱা এইটো কাম। এইফালে চাওক, এইটো হ'ল স্পীড ছিলেক্টৰ চুইচ। এইটো তাৰমানে স্পীড বঢ়োৱা কমোৱা। আৰু এইফালে চাওক তলৰ এইটো চুইচ হ'ল আপোনাৰ অভাৰলোড। যদি আপোনাৰ যিকোনো এই বাতিত আপোনাৰ অভাৰলোড হয়, এই চাউলৰ গুড়ি খুন্দাই হওক বা মছলা খুন্দাই হওক, অভাৰলোড যদি হয় তেতিয়া আপোনাৰ এই চুইচটো ট্ৰিপ হয়। এতিয়া মই এইটো মেচিন বেয়া হৈছে, এইটো আপোনালোকক প্ৰথমতে চেক কৰি দেখুৱাওঁ। মই এতিয়া বৰ্ডৰ চুইচ অন কৰি তাৰপিছত আপোনাক এইটো দেখাম। অন কৰি পেলাই আপোনালোকে গম পাব ভাল আছে নে বেয়া আছে। আপোনাক এই মই দেখাই আছোঁ, এইটো বেয়া আছে। চুইচ অন কৰিলেও আপোনাৰ নচলে, এইটো বেয়া আছে। এতিয়া মই খুলিম কভাৰটো খুলিম। গোটাইকেইটা স্ক্ৰু খোলা হ'ল। এতিয়া মই ঢাকনিখন খুলিম। এই ঢাকনিখন খুলি এতিয়া মই প্ৰথমতে লাইন পাইছে নে নাই সেইটো টেষ্ট কৰিম। তাৰপিছত মই বাকী চেক কৰিম। লাইন পাইছে নে নাই প্ৰথমতে সেইটো মই চেক কৰি চাম। এতিয়া মই লাইন পাইছে নে নাই ইয়াতে মই চেক কৰিম। লাইন পাইছে, এইটো চাওক লাইন পাই আছে, কিন্তু এইটো কিবা বেলেগ প্ৰব্লেম হৈছে। এইটো এতিয়া মই ভিতৰত খুলি আপোনালোকক দেখুৱাম ক'ত কি হৈছে। এইটো লাইন পাই আছে চাওক। এইফালে চাওক, এইটো তাৰ এনেকৈ বাহিৰত উলিয়াই ল'ব পাৰি। এইটো ওলোৱাৰ পিছত এইটো বাহিৰত ওলাল। এতিয়া মই ইয়াৰে স্ক্ৰুবিলাক খুলিম, ভিতৰৰ স্ক্ৰুবিলাক খুলি ক'ত কি হৈছে মই চেক কৰিম। এতিয়া গোটেইকেইটা স্ক্ৰু খোলা হ'ল। এতিয়া মই ঢাকনিখন বাহিৰত ওলাম। এইফালে চাওক, এই মটৰৰ ধোঁৰাডাল কাৰ্বনৰ ধোঁৱা খাই আপোনাৰ ক'লা হৈ গৈছে। এতিয়া মই কাৰ্বন দুটা ওলাম আৰু তাৰপিছত এই ধোঁৰাডাল মই চিৰিজ মাৰি চাফা কৰিম। তাৰপিছত মই আপোনালোকক দেখুৱাম, কাৰ্বন দুটা উলিওৱাও দেখুৱাম আৰু চিৰিজ মৰাও দেখুৱাম। ওলাই আছোঁ, এই চাওক, এই এটা কাৰ্বন এটা ছাইডৰ, এইটো লেতেৰা হৈ গৈছে, চাফা কৰিম। আৰু এইফালে আছে এটা কাৰ্বন, এইটো ওলাম। এইফালে চাওক, এই চাওক
এই কাৰ্বন দুটা ওলালোঁ, এই দুটা কাৰ্বন চাওক। এতিয়া মই ধোঁৰাডাল ক'লা হৈ আছে, চাফা কৰিম চিৰিজ মাৰি। চাওক এই চিৰিজ পেপাৰ, ইয়াৰে অলপ মই সৰুকৈ ছিঙি লৈছোঁ, এইটো সৰুকৈ ছিঙি লৈছোঁ। এতিয়া মই ইয়াতে ঘঁহিম, ইয়াতে এনেকৈ ধৰিম, ধৰি এইফালৰ পৰা ঘূৰাই দিম, দিলে এইটো চিৰিজ পেপাৰ চাফা হৈ যাব। মটৰৰ ধোঁৰাডাল চাফা হৈ যাব। চাফা হৈ যোৱাৰ পিছত মই কাৰ্বন লগাম, কাৰ্বন লগাও দেখুৱাম আপোনালোকক। এতিয়া মই ধোঁৰাডাল চাফা কৰি লওঁ প্ৰথমতে। এতিয়া চাওক ধোঁৰাডাল চাফা হৈ গ'ল। এতিয়া মই কাৰ্বন ভৰাম। এতিয়া চাওক দুইফালে কাৰ্বন দুটা লগোৱা হ'ল, এতিয়া মই ফিটিং কৰিম। এইফালে চাওক, এতিয়া মই স্ক্ৰু এইটো ফিটিং কৰি টাইট কৰিম, কৰি তাৰপিছত চাৰিটা স্ক্ৰু লগাওঁ। ফিটিং কৰা হৈ গ'ল। এতিয়া মই এইখনৰ তার দুডাল লগাম। এইটো এতিয়া মই ফিটিং কৰিম। এতিয়া মই স্ক্ৰু ফিটিং কৰিম। এতিয়া গোটেইকেইটা স্ক্ৰু ফিটিং কৰা হৈ গ'ল। আৰু আপোনালোকে এই ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাব, তেতিয়া আপোনালোকে গম পাব ক'ত কি হৈ আছিল। আৰু এতিয়া মই এইটো ফিটিং কৰা হ'ল। ফিটিং কৰা হোৱাৰ পিছত আপোনালোকক এই ঠিক হ'ল না নাই এইটো মই টেষ্ট কৰি দেখুৱাম। এতিয়া মই লাইনত লগাম, লগাই আপোনালোকক টেষ্ট কৰি দেখুৱাম ঠিক হ'ল না নাই। এতিয়া মই বৰ্ডৰ ছুইচটো অন কৰিম, অন কৰি এতিয়া মেচিনটো ঠিক হ'ল না নাই মই চেক কৰিম। এতিয়া মেচিন ঠিক হ'ল, মেচিন হৈছে। আৰু আপোনালোকে মোৰ ইউটিউব চেনেল ৰিয়েল লাইফ আছাম ছাবস্ক্ৰাইব কৰিব, আৰু লগতে মোৰ ফেচবুক একাউণ্ট এইটো আপোনালোকে ফ'ল' কৰিব।